নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবুআছাৰ ইউটিউব চেনেলটোলৈ। বন্ধুসকল, অইল ইণ্ডিয়া লিমিটেডৰ এক্সাম যিহেতু ডিজেল মেকানিকখিনিৰ হৈ গ'ল আৰু বাকীখিনি হৈ আছে, গতিকে ডিজেল মেকানিকৰ কাট অফ কেনেকুৱা উঠিব, কেণ্ডিডেট কিমান হৈছিলে, এই বিষয়ে মই আপোনালোকক আজি ভিডিঅ'টোলৈ আগবঢ়াইছোঁ। কাট অফ কিমান উঠিব সকলোখিনি ভিডিঅ'টো সম্পূৰ্ণলৈকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাই থাকিলে লাষ্টলৈকে জানিব পাৰিব। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব, যাতে মই দিয়া ভিডিঅ'বোৰ আপুনি সোনকালে পায়। আহক তেন্তে বন্ধুসকল, আজি ভিডিঅ'টো আগবাৰো ভিডিঅ'টোলৈ। বন্ধুসকল, এইবাৰ এক্সাম হৈছিলে অইল ইণ্ডিয়া লিমিটেডৰ এক্সাম চেণ্টাৰ আছিলে আপোনাৰ চাৰিটা চেণ্টাৰত পৰা এক্সাম হৈছিলে। যিহেতু এদিনত তিনিটা শ্বিফ্টকৈ হৈছিলে, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড, তাৰ পিছত দুদিন হৈছিলে এক্সাম ডিজেল মেকানিকখিনি। অকল ডিজেল মেকানিকখিনিৰ কথাই কওঁ, তাৰ হিচাপত আপোনালোকক ধৰিবলৈ গ'লে লাহোৱাল কলেজত ডিজেল মেকানিক বুলি নহয়, তাত ছিট কেপাচিটি আছে আপোনাৰ 1000, গতিকে দুটা শ্বিফ্ট হৈছে, তিনিটা শ্বিফ্টত আপোনালোকে 3000 ধৰি থওক, এদিনত 3000 ল'ৰা ছোৱালীয়ে তাত এক্সাম দিছে এদিনত। তাৰপিছতে দুদিনত কিমান হ'ব তেন্তে, 6000 হ'ব, 6000 ল'ৰা ছোৱালীয়ে আপোনাৰ হেৰিত দিছে, এইটো লাহোৱাল কলেজত 6000 ল'ৰা ছোৱালী। তাৰপিছত মই আপোনালোকক কৈ আছোঁ, তাৰপিছতে সংকল্পত কিমানে দিছে, সংকল্প ফাউণ্ডেশ্যনৰ মোৰ ইমান আইডিয়া নাই, হ'লেও মই এটা শ্বিফ্টতে 500টাকৈ ধৰি লৈছোঁ, এটা শ্বিফ্টত 500কৈ ধৰিবলৈ হ'লে এদিনত আপোনাৰ 1500, দুদিনত 3000 ধৰি লৈছোঁ, এদিনত 1500। আৰু এই লাহোৱাল কলেজৰ মোৰ এইটো লগৰ এটাৰ পৰা মই সুধিলোঁ, যিহেতু তাৰ ঘৰ ওচৰতেই, তাৰ বাইকৰ ঘৰ ওচৰতে, তাক সুধিলোঁ, সি ক'লে যে এদিনত এটা মানে এটা শ্বিফ্টত 1000 কেপাচিটি আছে, তাত 1000 এক্সাম হয়। গতিকে মই সংকল্প ফাউণ্ডেশ্যনত আপোনালোকক 500কৈ 3000 ধৰিলোঁ কেণ্ডিডেট দুদিনত। তাৰপিছতে তিনিচুকীয়া দুটা চেণ্টাৰ আছিলে, তিনিচুকীয়া দুটা চেণ্টাৰতে মই যোনটো চেণ্টাৰত এক্সাম দিছিলোঁ তাত হয়তো 60-70টা মানে এটা চেণ্টাৰত এনেকৈ এক্সাম দিব পাৰি, সৰু চেণ্টাৰ হয়, বেছি তাত কেণ্ডিডেট ধৰিব নোৱাৰি। তাৰপিছত সেনাৰাম হাইস্কুলত কিমান আছে মোৰ সেইখিনি কেণ্ডিডেট নাই, সেইটো মোৰ মনত নাই, সেনাৰাম হাইস্কুলত কিমান উঠিব পাৰে। তিনিচুকীয়া দুটা চেণ্টাৰ মিলাই আপোনালোকক মই মুঠ হিচাপতে দুইদিনে আপুনি কিমান ধৰিব, 1000 ধৰি থওক, 1000 কেণ্ডিডেট দুইদিনে মিলাই তাত হৈছে, তাত যিহেতু বেছি কেণ্ডিডেটে এক্সাম দিয়া নাই, গতিকে ইয়াৰ আপোনালোকে লিষ্ট কাউণ্ট কৰিলে আপোনালোকক কিমান হ'ব পাৰে, মোৰ টোটেল আপোনালোকৰ 6, 3, 9, 10, 10,000, 10,000, 12,000, মানে 10,000 মানে ডিজেল মেকানিক ল'ৰা ছোৱালীয়ে এক্সাম দিছে, গতিকে এই 10,000 কাট অফ কিমান উঠিব পাৰে। আৰু কুৱেশ্যনসমূহতো আপোনালোকে জানে, কুৱেশ্যনসমূহ এটা শ্বিফ্টত টান, কিছুমান এটা শ্বিফ্টত ইজি, তেনেকুৱাও হৈছে বুলি শুনিছোঁ, কিন্তু মোৰ মতেতো সেইটো হ'ব নালাগে। মোৰ মতে এটা কি হৈছে, এনেকুৱাটো ৰিজনিং আৰু জিকে যদি টান দিছে তেতিয়া টেকনিকেল ইজি দিছে তেন্তে ৰিজনিঙত টান দিছে, বা টেডত আপোনালোকে তেনেকুৱা ধৰণৰ কৰিছে এক্সাম, যিহেতু মোৰো মানে আমাৰ কুৱেশ্যনখনো টাফ আহিছিলে, গতিকে তাৰ হিচাপত ধৰিবলৈ গ'লে কাটঅফটো মোৰ হিচাপতে কেণ্ডিডেটো ইমানো বেছি মানে কেণ্ডিডেট নাই। আৰু আপোনালোকক এটা কথা কৈ থওঁ, যিমানখিনি চোকা ল'ৰা ছোৱালী আছিলে, মানে ল'ৰা যিখিনি আছিলে, যিহেতু বহুতখিনি পুলিচত গ'ল, পুলিচৰ পৰা আহিও কিছুমানে ইয়াত এইটো এক্সাম দিবলৈ আহিছে, আৰু লগতে কিছুমান থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডত চাকৰি কৰি থকা ল'ৰা ছোৱালীও আহি ইয়াত এক্সাম দিবলৈ আহিছে, যিহেতু থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডত বহুতখিনি ল'ৰাই চাকৰি পাই গ'ল, চোকা ল'ৰাখিনিয়ে গোটেইখিনিয়ে মানে বহুতখিনিয়ে চাকৰি পাই গ'ল, তাৰপিছতো ইয়াত টেকনিকেলৰ এইটো এক্সাম দিবলৈ আহিছে, নোহোৱা নহয়, কিন্তু তেওঁলোকে কিমান পঢ়ি আহিছে তেওঁলোকৰ ওপৰত কথা। তাৰ ওপৰত বেছ কৰি মই আপোনালোকক কওঁ, আমাৰ ডিজেল মেকানিকৰ জেনেৰেল আপোনাৰ 84 ধৰি থৈছোঁ, মই 84 কাট অফ যাব পাৰে জেনেৰেল, OBC 82 সিমানমানে হ'ব, তাৰপিছতে SC আৰু বা ST আপোনালোকৰ 79-80 ইমানমান যাব পাৰে 80, কাৰণ যিহেতু বহুতখিনি এক্সপিৰিয়েঞ্চ থকা ল'ৰা আহিছে, বহুত চোকালৰ মানে পঢ়ি আছে, বহুত দিনৰ পৰা পঢ়িছে, পঢ়িবলৈও সময় পাইছিলে, যিহেতু এক্সামটো দিবৰ কাৰণে পঢ়িবলৈ অলপ সময় পাইছিলে, যিসকলে পঢ়ি আছিলে সেইটো তেওঁলোকেতো জাৰি দিছে, আৰু পোষ্ট বেছি নাই, সেইটো কাৰণে যোৱাবাৰ 97 পোষ্ট ওলাই আছে, জেনেৰেলৰ আপোনাৰ 86 উঠিছিলে, সেইটো বেছিকৈ ধৰিবলৈ গ'লে এইবাৰ পোষ্টটোতো কম আছে, বেছিহে উঠিব লাগে, কিন্তু মই কমকৈ ধৰিছোঁ, যিহেতু কুৱেশ্যন পেপাৰ টান কাটিছিলে সেইটো কাৰণে অলপ কমকৈ ধৰিছোঁ। আপোনালোকৰ মতে কিমান হ'ব পাৰে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু EWS, NCL, NCLবোৰ এনেকৈ 80 মানতে গুচি যাব,
এন চি এল সমূহ 80 বা 82 মানতে গুচি যাব, তাৰপিছতে ই ডাব্লিউ এছ সমূহ 80 সিমান মানত গুচি যাব। ই ডাব্লিউ এছ তাতকৈ কম যাব পাৰে যিহেতু মোৰ ইমান এটা আইডিয়া নাই। আৰু পি ডাব্লিউ ডি আপোনালোকৰ 70-75 গুচি যাব কাটত, 70-75। গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, আৰু যদি ইয়াত কিবা আপোনালোকৰ ডাউট থাকে আপোনালোকে নিজে ভাবি চাব পাৰে। আৰু কেণ্ডিডেটৰ কথাটো মই আপোনালোকক ডিছকাউণ্ট কৰি দিলোঁ, আপোনালোকে সেইটো চাব পাৰে। হয় নহয় আপোনালোকে যদি কোনোবাই জানে বোলে ইমানতে তাত বোলে ইমানেই কেণ্ডিডেট দিছে, তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব। মই ভালদৰে আকৌ সেই কেণ্ডিডেটখিনিৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম, যদি ভালকৈ সঠিককৈ উত্তৰটো পাওঁ, যিহেতু মোৰ নিজৰ আইডিয়া ফালৰ পৰা মই সেই ভিডিঅ'টো বনালোঁ। গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু লাইক এটা কৰি দিব, লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব। আজিলৈ ভিডিঅ'টো ইমানেই, জয় অসম।